নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটৰিয়েল এনালাইসিস 11 জুলাই এডিটৰিয়েল এনালাইসিসবোৰ আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউণ্ডেশ্যনেল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজি আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে টেৰৰিজমছ ডেটা ৰিট্ৰিট হাইটছ ইমাৰ্জিং গ্লোবেল থ্ৰেট এই আৰ্টিকেলটো শশীধৰ ডাঙৰীয়াই লিখিছে তেওঁ কৈছে যে তেওঁ আৰ্গিউ কৰিছে আৰ্টিকেলটোত যে গ্লোবেল টেৰৰিজমৰ যি ষ্টেটিষ্টিক্স হেতুক ডিক্লাইন হোৱা দেখা গৈছে ৰিসেন্টলি এটেক্স কমিছে ডেথ কমিছে কিন্তু এটোৰ পৰা এনেকে ভাবিব নালাগে যে টেৰৰিজমৰ যিটো থ্ৰেট হয় ৱৰ্ল্ডৰ পৰা ডিজেপিয়াৰ হৈ গৈছে ইনষ্টিড এতিয়া টেৰৰিজমে নিজৰ যিটো নেচাৰ আছিল সেই নেচাৰটো চেঞ্জ কৰিছে এতিয়া ইভেন বেছিকৈ ডিফিকাল্ট হৈছে ডিটেক্ট কৰিবৰ কাৰণে আৰু কাউন্টাৰ কৰিবৰ কাৰণে বুলি তেওঁ মেনশন কৰিছে ডিক্লাইনৰ যিটো নাম্বাৰ হয় হেতু মিসলিডিং বুলি কৈছে যিহেতু তেওঁ প্ৰথমে ইয়াতে ৰিপৰ্ট দিছে যে টেৰৰিজম এক্সপেৰিয়েন্স এ নোটৱৰ্থি ডিক্লাইন 2025 fatalities around the world falling to 5,582 across 2,944 records incident represent কৰিছে 28% ড্ৰপ হৈছে ডেথত আৰু 22% ৰিডাকশন হৈছে ওভাৰঅল এটেকত এতিয়া তেওঁ এই কথাষাৰত মেনশন কৰিছে যে টেৰৰিজম ৰিলেটেড ডেথ আৰু এটেক্স যদিও গ্লোবেলি ৰিসেন্ট ইয়াৰত ডিক্ৰিজ হৈছে কিন্তু এই ফিগাৰ্ছটোৱে ক্ৰিয়েট কৰে এটা ফলছ সেন্স অফ সিকিউৰিটি কাৰণ ভায়োলেন্স এতিয়া কনসেন্ট্ৰেট হৈ আছে কেইখনমান যি আনষ্টেবল কান্ট্ৰি হয় স্পেচিয়েলি আফ্ৰিকা আৰু এছিয়াত বুলি তেওঁ মেনশন কৰিছে টেৰৰিজমটো যিহেতু ইভলভ হৈছে তেওঁ বিশেষকৈ ইয়াত এটা কথা মেনশন কৰিছে যে পাঁচখন কান্ট্ৰিত বিশেষকৈ টেৰৰিজম ৰিলেটেড ডেথ আমাৰ দেখা পোৱা গৈছে পাকিস্তান বুৰ্কিনা ফাছো নাইজেৰিয়া নাইজাৰ ডেমক্ৰেটিক ৰিপাব্লিক অফ দা কংগো আৰু সাব সাহাৰান যি আফ্ৰিকা হয় পাৰ্টিকুলাৰলি ভলেটাইল সাহেল ৰিজন এলোন এতিয়া একাউন্টস হয় ওভাৰ হাফ অফ অল গ্লোবেল ফেটেলিটিজ এই কান্ট্ৰি কেইখনত বৰ্তমান টেৰৰিজম বেছিকৈ কনসেন্ট্ৰেটেড হৈ আছে এতিয়া টেৰৰিজম ইভলভ কেনেকে হৈছে মডাৰ্ন টেৰৰিষ্ট গ্ৰুপ ৰিলাই কিহৰ ওপৰত লেছকে তেওঁলোকে ৰিলাই থাকে এতিয়া লাৰ্জ অৰ্গেনাইজড এটেকৰ ওপৰত তেওঁলোকে বেছিকৈ ৰিলাই কৰি আছে বা কৰি আছে কামবোৰ লোন উলফ এটেকৰ দ্বাৰা স্মল লোকেল এক্সট্ৰিমিষ্ট গ্ৰুপ চলাই আছে অনলাইন ৰেডিকেলাইজেশ্যন ইজি হৈ গৈছে ডিচেন্ট্ৰেলাইজ নেটৱৰ্ক ডেট আৰ হাৰ্ড টু আইডেন্টিফাই দা ষ্টপ এতিয়া কনফ্লিক্ট ক্ৰিয়েটছ টেৰৰিজম যিহেতু most terrorism কেতিয়া মানে টেৰৰিজমৰ ৰাইজ হয় এনেকুৱা ধৰণৰ কান্ট্ৰি বিলাকত যিবিলাকত বিশেষকৈ এফেক্ট হয় ৱাৰৰ দ্বাৰা পলিটিকেল ইনষ্টেবিলিটিৰ দ্বাৰা আৰু উইক গভৰ্নেন্সৰ দ্বাৰা যেতিয়া গভৰ্নমেণ্টে ফেইল কৰে সিকিউৰিটি আৰু বেসিক সাৰ্ভিস সিটিজেনসকলক প্ৰভাইড কৰিবৰ কাৰণে টেৰৰিজমে কি কৰে এক্সপ্লইট কৰে সেই সময় সিচুৱেশনটো বা কণ্ডিশনটো আৰু ৰিক্ৰুট কৰে সাপোৰ্টাৰসকলক বৰ্ডাৰ ৰিজনছবোৰ বেছিকৈ ভালনাৰেবল বুলি মেনশন কৰিছে বহুতো এটেক্স হেপেন ক'ত হয় নিয়াৰলি ইণ্টাৰনেশ্যনেল যি বৰ্ডাৰ হয় য'ত গভৰ্নমেণ্টৰ কণ্ট্ৰলটো অকণমান উইক হয় তাত হয় টেৰৰিজমে ইউজ কৰে এই এৰিয়াজ বিলাকক মুভমেণ্টৰ কাৰণে ৰিক্ৰুটমেণ্টৰ কাৰণে ট্ৰেইনিং আৰু স্মাগলিঙৰ কাৰণে এতিয়া প্ৰিভেনশ্যনৰ এতিয়া দৰকাৰ আছে ৰিয়েকশ্যন কৰাতকৈ বুলি তেওঁ কৈছে যে গভৰ্নমেণ্টে অকল এতিয়া ৰেছপন্ড কৰিলে নহব এটেক হোৱাৰ পাছত ফোকাস কৰিব প্ৰিভেন্টিং টেৰৰিজমত যেনেকৈ ষ্ট্ৰেংথেন কৰিব লাগিব গভৰ্নমেণ্ট ইনষ্টিটিউচনছ বিলাকক ইমপ্ৰুভ কৰিব লাগিব পলিচিছ আৰু বৰ্ডাৰ সিকিউৰিটি প্ৰমোট কৰিব লাগিব ডেভেলপমেণ্ট এণ্ড এডুকেশ্যন আৰু ৰেডিকেলাইজেশ্যনটো প্ৰিভেনশ্যন কৰিব লাগিব বিশেষকৈ অনলাইনত যি ৰেডিকেলাইজেশ্যন আজিকালি হয় এতিয়া কাৰেণ্ট কনফ্লিক্টটো ৰিমেইন এ মেজৰ কনচাৰ্ণ বুলি তেওঁ মেনশ্যন কৰিছে অনগোয়িং যি ৱাৰ হৈ আছে আৰু জিঅ' পলিটিকেল টেনশ্যন হৈ আছে ৱেষ্ট এছিয়াত ই হয়তো আৰু এই কনফ্লিক্টটোৰ এটা মেজৰ কনচাৰ্ণ কিয়নো এনেকুৱা ধৰণৰ কনফ্লিক্ট হোৱাৰ পাছতে টেৰৰিজমৰ ৰাইজ হয় যেনেকৈ গ্ৰুপছ লাইক আইচিছ টিটিপি লস্কৰি তৈবা আল চাবাবে কণ্টিনিউ কৰি আছে এডপ্ট এণ্ড চাৰ্ভাইভ কৰি আছে ডেছপাইট গ্লোবেল কাউণ্টাৰ টেৰৰিজমৰ এফৰ্টৰ দ্বাৰা এনেকুৱা ধৰণৰ গ্ৰুপ বিলাকে হয়তো এতিয়া এই চিটুৱেশ্যনটো এক্সপ্লইট কৰিব পাৰে
শেষত তেওঁ কৈছে যে টেৰৰিজম ডিজএপিয়াৰ হোৱা নাই, চিম্পলি ইয়াৰ ফৰ্মটো চেঞ্জ হৈছে। এতিয়া এচিমেট্ৰিক ৱাৰফেয়াৰ মানে কি? প্ৰত্যেকটো আৰ্টিকলৰ পাছতে আমাৰ কিছুমান কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশ্যন দি ৰাখো, কিন্তু সময়ৰ অভাৱৰ বলত প্ৰত্যেকটো টাৰ্মছৰ এক্সপ্লেনেশ্যন আমি কৈ নাযাওঁ, যিটো খুবেই ইম্পৰ্টেণ্ট সেইটোহে কৈ যাওঁ। এতিয়া এচিমেট্ৰিক ৱাৰফেয়াৰ মানে হৈছে এক কনফ্লিক্ট য'ত নেকি ৰিলেটিভ মিলিটাৰী পাৱাৰ, ষ্ট্ৰেটেজি আৰু টেকটিক্স অফ দ্য কম্বেটেণ্ট different significantly. Instead of army versus army engagement, weaker non-state actor leverage কৰে unconventional tactics যেনেকৈ guerrilla warfare, improve explosive device. এটাই যদি ফৰ্মেলি যুদ্ধ কৰিব কনভেনচনেল ৱেত, আনটোৱে আনকনভেনচনেল ৱেত কৰিব, সেইটো এচিমেট্ৰিক ৱাৰফেয়াৰ। এক্সাম্পল মেনশ্যন কৰা আছে অপাৰেচনেল মেথড অফ তালিবান ইন আফগানিস্তান, নক্সালাইট ইনচাৰ্জেঞ্চি যি নেকি চেণ্ট্ৰেল ইণ্ডিয়াত কৰে, তাৰ এগেইনষ্টত ইণ্ডিয়াৰ চিকিউৰিটি ফৰ্চেছৰ এগেইনষ্টত। এতিয়া কমপ্লেচেঞ্চি ট্ৰেপ মানে হৈছে চাইকলজিকেল আৰু ষ্ট্ৰেটেজিক ফেনমেনত য'ত ষ্টেটিষ্টিকেল বা কোৱান্টিটেটিভলি নাম্বাৰছটো ডিক্লাইন হৈ যায় চিকিউৰিটি থ্ৰেটছ তত, আৰু পলিচি মেকাৰ্ছ আৰু পাব্লিকছ বিলাকে ফলছ চেন্স অফ ছেফটি এটা তেওঁলোকে কি কৰে ফিল কৰি থাকে। এতিয়া ফ'কাছ কৰে দিছ ফ'কাছ অন ডিক্লাইনিং মেক্ৰ' এগ্ৰিগেটছ মাস্ক চেভিয়াৰ লোকেলাইজ ইনক্ৰিজ ইন ভাইলেন্স কজ ষ্টেটছ টু লোৱাৰ দেয়াৰ অপাৰেচনেল গাৰ্ডছ। এতিয়া মিউটেশ্যন অফ টেৰৰ মেথডলজি, নেচাৰ অফ এক্সিকিউশ্যন শ্বিফ্ট হৈছে, সেইটোতো অলৰেডি কৈছোঁ, হাইলি কোঅৰ্ডিনেটেড এৰা হয়, কমপ্লেক্স লজিষ্টিকেলি হেভি ট্ৰানজেকশ্যনেল অপাৰেশ্যন বৰ্তমান হ'ব পাৰে, ডিচেন্ট্ৰেলাইজ বৰ্তমান কিহলৈ এই শ্বিফ্ট হৈছে বিশেষকৈ ডিচেন্ট্ৰেলাইজ ল' টেক হাই ইম্পেক্ট ল' নেক্টৰ ষ্ট্ৰাইকলৈ এইটো পৰিণত হৈছে, এনাবল বাই ডিজিটেল ৰিক্ৰুটমেণ্ট পাইপলাইন, এলগৰিথমেটিকেলি ড্ৰিভেন অনলাইন ইকো চেম্বাৰ্ছ, ৰেডিকেলাইজেশ্যন হেজ বাইপাছ ট্ৰেডিশ্যনেল কামাণ্ড নেটৱৰ্ক। এতিয়া কনফ্লিক্ট কি হয়? টেৰৰ আৰু ফ্ৰণ্টিয়াৰ নেক্সাছ। কনফ্লিক্ট লিংক হৈছে অপাৰেচনেল জিঅ'গ্ৰাফি অফ মডাৰ্ণ টেৰৰিজম ডিপলি টাইড হৈ আছে পলিটিকেল ইনষ্টেবিলিটি আৰু বৰ্ডাৰ ডাইনামিক্সৰ লগত। কনফ্লিক্ট লিংকটো হৈছে এষ্টিমেটেড 99% অফ অল টেৰৰিজম ৰিলেটেড ডেথ ক'ত হয়? Already entangled in active armed conflict. Extremism does not emerge in a vacuum. It is natural byproduct of institutional বা diplomatic collapse. য'ত নেকি non-state actors step in লয় বা তেওঁলোকে ইয়াত interfere কৰে provide কৰিবৰ কাৰণে alternative punitive security or ideological certainty. গতিকে governance সদায় বা government সদায় কি হ'ব লাগে? strong হ'ব লাগে। এতিয়া এই টপিকটোৰ হিষ্টৰিকেল ইভলিউশ্যনটো যদি আমি চাওঁ তেন্তে দেখিম যে pre-1990 ইৰা ষ্টেট স্পনচৰশ্বিপ আৰু আইডিঅলজিকেল ব্লকছ ডিউৰিং কোল্ড ৱাৰ টেৰৰিজম প্ৰাইমেৰিলি কেৰেক্টাৰাইজড হৈছিল বাই ষ্টেট স্পনচৰ্ড প্ৰক্সিছ অৰ লোকেলাইজড আইডিঅলজিকেল বা এথনো নেশ্যনেলিষ্ট মুভমেণ্ট হৈ আছিল তেতিয়া। কোনোবা এখন ষ্টেটে বা কাণ্ট্ৰিয়ে কি কৰিছিলে? স্পনচৰ্ড কৰিছিল। গ্ৰুপছ বিলাকে অপাৰেট হৈ আছিল যি টেৰৰিজম গ্ৰুপ হয় এক্সপ্লিচিটলি জিঅ' পলিটিকেল বেকিঙৰ দ্বাৰা ফ'কাছ কৰিছিল, হাই প্ৰফাইল পলিটিকেল এছেচিনেশ্যন কৰিছিল, হাইজেক কৰিছিল, লোকেলাইজ ইনচাৰ্জেঞ্চি এটচেট্ৰা আছিল। আৰু পষ্ট 9/11 এৰা ৰাইজ অফ ট্ৰানজেকশ্যনেল ফ্ৰেঞ্চাইজিছ 21st চেঞ্চুৰী যেতিয়াৰ পৰা ষ্টাৰ্ট হ'ল ৰাইজ অফ চেন্ট্ৰেলাইজড হাইলি ষ্ট্ৰাকচাৰ্ড ট্ৰানজেকশ্যনেল টেৰৰিষ্ট নেটৱৰ্ক ষ্টাৰ্ট হ'ল এপিটমাইজড বাই আল কায়দা। এই ইৰাটোক ইন্ট্ৰডিউচ কৰা হৈছে কনচেপ্ট অফ গ্ল'বেলাইজড টেৰৰ চাইমলটেনিয়াছ লজিষ্টিকেলি কমপ্লেক্স অপাৰেশ্যন প্লান কৰিছিলে এক্ৰছ কণ্টিনেণ্টত। ইণ্টাৰনেশ্যনেল ৰেছপন্স ইকুৱেলি চেন্ট্ৰেলাইজড আছিল। গ্ল'বেল ৱাৰ অন টেৰৰ লিডিং তেওঁ গ্ল'বেল ৱাৰ অন টেৰৰ বুলি কৈছিল। এষ্টাব্লিছমেণ্ট হ'ল UN চিকিউৰিটি কাউন্সিল ৰিজলিউশ্যন 1373 আৰু এম্পাৱাৰ কৰা হ'ল ষ্ট্ৰিক্ট ফাইনেন্সিয়েল ৱাচডগ যেনেকৈ ফাইনেন্সিয়েল একশ্যন টাস্ক ফ'ৰ্চৰ যাতে টেৰৰ ফাইনেন্সিংটো কমে। টেৰিটৰিয়েল কণ্ট্ৰল আৰু হাইব্ৰিড গভৰ্নেন্স ইভলিউশ্যন হ'ল টাৰ্ণ উইথ দ্য ৰাইজ অফ ইছলামিক ষ্টেট ইৰাক চিৰিয়া মুভিং বিয়ণ্ড এচিমেট্ৰিক হিট এণ্ড ৰান টেকটিক্স। কাৰেণ্ট ইৰাটো আমি যদি চাওঁ লোকেলাইজ কনচলিডেশ্যন এণ্ড ডিজিটেল ডিচেন্ট্ৰেলাইজেশ্যন। থ্ৰেটছ বিশেষকৈ দুটাৰ পৰা আহিছে চেলেঞ্জ ওৱান হেণ্ড কনচলিডেটেড ইনটু স্মলাৰ পুল অফ ডমিনেণ্ট নেটৱৰ্কছ আইচিছ ফ্ৰেঞ্চাইজি TTP লস্কৰি তৈবা এটচেট্ৰা অপাৰেটিং উইদিন ডিপলি ফ্ৰেজাইল কনফ্লিক্ট ৰিটেন বৰ্ডাৰলেণ্ডছত আছে আৰু আদাৰ হেণ্ডত ফুল্লি ডিজিটাইজড হয়। ফিজিকেল কামাণ্ড ষ্ট্ৰাকচাৰ ৰিপ্লেচ কৰা গৈছে ডিচেন্ট্ৰেলাইজেশ্যনৰ দ্বাৰা। এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি আমি এই টপিকটোৰ চাওঁ তেন্তে দেখিম নৰ্মেলাইজেশ্যন পেৰাডাইগাম এণ্ড দ্য চিভিলাইজেশ্যন টেক্স। এই ইছ্যুটো কিহত মেইনলি ৰিলাই হৈ আছে? ডিষ্ট্ৰিবিউটিং ফিলচফিকেল শ্বিফ্ট ট্ৰানজিশ্যন
from an absolute moral rejection of terrorism to a utilitarian acceptance of it as a normal tax on modern pluralistic civilization. A logic to treats for a baseline level of violence disruption as an unavoidable operational hazard of open society. It ট্ৰাফিক ইনচিডেন্টছ বা চিষ্টেমিক ইনফ্লেশ্যন হিচাপে এইটোৱে নৰ্মেলাইজ কৰে আৰু এই নৰ্মেলাইজেশ্যনটোৱে ইৰোজ কৰে যি মৰেল ক্লিয়াৰিটি থাকে ৰিকুৱাৰ্ড ফৰ টোটেল ইৰাডিকেশ্যন ৰিপ্লেচ ইট উইথ পেছিভ কণ্টেইনমেণ্ট আৰু টাইৰেনি অফ এভাৰেজেছ ভাৰ্চেছ কোৱালিটেটিভ ৰিয়েলিটি এপিষ্টমলজিকেল ষ্টেণ্ড পইণ্টৰ পৰা যদি চাওঁ ইভালুৱেট যদি কৰা হয় গ্ল'বেল ছিকিউৰিটি মেক্ৰ' লেভেল কোৱান্টিটেটিভ মেট্ৰিক্সৰ দ্বাৰা ই ৰিপ্ৰেজেণ্ট কৰে ফ্লড এপ্ৰ'চ টু ডেটা ৰিলাই যদি বেছিকৈ কৰা হয় বা ৰিলাইং অন এগ্ৰিগেট গ্ল'বেল ডিক্লাইনছটোৱে ক্ৰিয়েট কৰিব অপ্টিকেল ইলিউজন অফ ছেফটি যিহেতু আমাৰ কি বুলি কোৱা গৈছে যে ইয়াৰ ৱেজবোৰ চেঞ্জ হৈছে টেৰৰিজম এলিমিনেট হোৱা নাই মেথমেটিকেল ৰিডাকশ্যনিজমে ট্ৰিট কৰে অল লাইফছ এজ interchangeable statistic ignoring the fact that while the global average improves local reality for communities in places like Sahel বা পাকিস্তানত volatility বাঢ়িব ধৰিছে এতিয়া এই টপিকটো আমি মাল্টি ডাইমেনশ্যনেল এনালাইচিছটো যদি চাওঁ ছ'চিয়েল ডাইমেনশ্যনত শিফ্ট যদি ডিচেন্ট্ৰেলাইজ ডিজিটেল ৰেডিকেলিজমৰ কাৰণে যেতিয়া হয় তেতিয়া ই ট্ৰান্সফৰ্ম কৰিব ছ'চিয়েল ফেব্ৰিক অ'পেন ছ'চাইটিত অনলাইন ইক' চেম্বাৰ হ'ব এক্সপ্লইট কৰিব ছ'চিয়েল ফ্ৰেকচাৰ্ছবিলাকক আইচলেশ্যনলৈ বেছিকৈ যাব এলিনিয়েশ্যন হ'ব আইডেণ্টিটি ক্ৰাইচিছ হ'ব আৰু ৰেডিকেলাইজ কৰিব ভালনাৰেবল ইণ্ডিভিজুৱেলছবিলাকক এতিয়া পলিটিকেল ডাইমেনশ্যনত কনচেনট্ৰেশ্যন অফ টেৰৰিজম ইন স্পেচিফিক জিঅ'গ্ৰাফিজ হাইলাইট কৰে ক্ৰাইচিছ অফ পলিটিকেল লেজিমেটি আৰু ষ্টেট কেপাচিটি তাৰ পলিটিকেল লেজিটিমেচি নাই আৰু ষ্টেট কেপাচিটি ফেইলিয়াৰ কাৰণে কি টেৰৰিজমৰ কি হয় কনচেনট্ৰেশ্যন সেই স্পেচিফিক জিঅ'গ্ৰাফিক এৰিয়াছবিলাকত হৈছে লিগেল ডাইমেনশ্যনত মডাৰ্ণ কাউণ্টাৰ টেৰৰিজমে ফেচ কৰে আফিল বেটল উইদিন লিগেল স্পেয়াৰ্ছত ট্ৰেডিশ্যনেল লিগেল ফ্ৰেমৱৰ্ক বিল্ড কৰা হৈছিল টু কাউণ্টাৰ ষ্টেট এক্ৰছ অৰ টেঞ্জিবল হায়াৰকি বাউণ্ড অৰ্গেনাইজেশ্যনছ ষ্ট্ৰাগল এগেইনষ্ট ডিচেন্ট্ৰেলাইজ ডিজিটেল পাইপলাইনছ এণ্ড লোন এক্টৰ্ছৰ দ্বাৰা ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত যদি চাওঁ টেৰৰিজম এটা হাইলি কমপ্লেক্স ইছ্যু হয় ইণ্টাৰনেশ্যনেল ৰিলেশ্যনশ্বিপত ফ্ৰিকুৱেণ্টলি ই ৱৰ্ছ কৰি তোলে কণ্ডিশ্যনটো বাই জিঅ'গ্ৰাফিকেল ৰাইভেলৰিছৰ দ্বাৰা ইকনমিক ডাইমেনশ্যনত কনচেনট্ৰেটেড টেৰৰিজম সদায় ডিভাষ্টেটিং হয় ক্ৰিয়েট কৰে ডেষ্ট্ৰাকটিভ ফিডবেক লুপ এটা আৰু ইকনমিক ডিপ্ৰাইভেশ্যনে ফিউৱেল কৰে বিশেষকৈ বেছিকৈ বঢ়াই ৰেডিকেলাইজেশ্যন আৰু ৰিজাল্ট কৰে ভাইলেন্স ইয়াতে NCERT লিংকেজেছ দিয়া আছে টপিকটোৰ লগত UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত ট্ৰানজিশ্যন কৰিব লাগিব এট্ৰিশ্যন টু প্ৰিভেনশ্যনলৈ সামাজিক অৰ্থনৈতিক মেইন ষ্ট্ৰীমলৈ আনিব পাৰিব লাগিব বৰ্ডাৰৰ যি এৰিয়া হয় সেই এৰিয়াবিলাকত এলগৰিডিম এতিয়া ডিজিটেল প্লেটফৰ্মবিলাকক একাউণ্টেবিলিটি তেওঁলোকে একাউণ্টেবল কৰিব লাগিব আৰু লগতে ফ'কাছ বৰ্ডাৰ চেণ্ট্ৰিক ইণ্টেলিজেঞ্চ আৰ্কিটেকচাৰ এটচেট্ৰা ইয়াতে PYQ দিয়া আছে এই আৰ্টিকলটোৰ লগত ৰিলেটেড এতিয়া এই আৰ্টিকলটো হৈছে এ ফিউচাৰ অফ ফাইনেন্সিয়েল হেল্থ ফৰ এভৰি ইণ্ডিয়ান আৰু এই আৰ্টিকলটো কুইন মেক্সিমা তেওঁ নেদাৰলেণ্ডৰ কুইন হয় তেওঁ লিখিছে যি নেকি বৰ্তমান চাৰ্ভ কৰি আছে ইউনাইটেড নেশ্যনৰ ছেক্ৰেটাৰী জেনেৰেলত স্পেচিয়েল এডভকেট হিচাপে ফৰ ফাইনেন্সিয়েল হেল্থৰ এতিয়া এই আৰ্টিকলটো এ ফিউচাৰ অফ ফাইনেন্সিয়েল হেল্থ ফৰ এভৰি ইণ্ডিয়ানত অথৰগৰাকীয়ে কুইন মেক্সিমাই হাইলাইট কৰিছে যে ইম্পৰ্টেঞ্চ অফ ইম্প্ৰুভিং ফাইনেন্সিয়েল ৱেলবিং অফ এভৰি ইণ্ডিয়ান তেওঁ এটা কথা এক্সপ্লেইন কৰিছে যে ফাইনেন্সিয়েল হেল্থ ভাল এইটোৱে নকৰে যে অনলি বেংক একাউণ্ট এটা এক্সেছ হোৱাটোৱে ফাইনেন্সিয়েল হেল্থৰ হেল্ডি বুলি নকয় যেতিয়া মানুহ বা চিটিজেনসকলক হেল্প কৰিব ছেভ কৰিবৰ কাৰণে ইনভেষ্ট কৰিবৰ কাৰণে ৰিস্ক মেনেজমেণ্ট কৰিবৰ কাৰণে আৰু লং টাৰ্ম ফাইনেন্সিয়েল ছিকিউৰিটি যেতিয়া থাকিব সেইটোক কি বুলি কয় ফাইনেন্সিয়েল হেল্থ বুলি কয় বুলি তেওঁ মেনশ্যন কৰিছে এতিয়া কৈছে যে ফাইনেন্সিয়েল হেল্থ মিনছ মোৰ দেন বেংকিং এতিয়া অকল বেংক একাউণ্ট থকাটো ফাৰ্ষ্ট ষ্টেপ হয় ফাইনেন্সিয়েল হেল্থৰ ট্ৰু ফাইনেন্সিয়েল হেল্থ মিনছ যেতিয়া জনসাধাৰণৰ ওচৰত তেওঁলোকে যেতিয়া মেনেজ কৰিব পাৰে ডেইলি এক্সপেঞ্চেছ লগতে ছেভ কৰিবৰ কাৰণে পাৰে ফিউচাৰ গ'লছৰ কাৰণে লাইক এডুকেশ্যনৰ কাৰণে ৰিটায়াৰমেণ্টৰ কাৰণে ইনভেষ্ট যেতিয়া তেওঁলোকে কৰিব পাৰে ৱাইজলি এক্সেছ কৰিব পাৰে যেতিয়া এফৰ্ডেবল লোন আৰু প্ৰটেক্ট নিজকে যেতিয়া তেওঁলোকে কৰি ৰাখিব পাৰে ৰিস্ক হোৱা সময়ত মেনেজ কৰিবৰ কাৰণে ইঞ্চুৰেঞ্চৰ নিচিনা কভাৰেজ লৈ এতিয়া ইণ্ডিয়াই
তেওঁ মেনশ্যন কৰিছে যে ইণ্ডিয়াই প্ৰগ্ৰেছ কৰিছে ছিগনিফিকেণ্টলি ইণ্ডিয়াৰ ফাইনেন্সিয়েল ইনক্লুজন ইম্প্ৰুভ হৈছে অভাৰ পাষ্ট ডিকেডছত যেনেকৈ এডাল বেংক একাউণ্ট অ'নাৰশ্বিপ আগতে মাত্ৰ এপ্ৰক্সিমেটলি 56% আছিল এতিয়া 89%লৈ বাঢ়িলে মেইনলি থ্ৰু গভমেণ্টৰ যি ইনিচিয়েটিভ আছিল প্ৰধানমন্ত্ৰী জনধন যোজনা এনেকুৱা ধৰণৰ ইনিচিয়েটিভৰ দ্বাৰা আৰু এইটোৱে প্ৰভাইড কৰে এটা ষ্ট্ৰং ফাউণ্ডেশ্যন যে জনসাধাৰণৰ কি হয় ফাইনেন্সিয়েল লাইফটো যাতে বেটাৰ হয় ইম্প্ৰুভ হয় সেইটো কাৰণে এটা ফাউণ্ডেশ্যন গঢ়ি অলৰেডি ইণ্ডিয়ান গভমেণ্টে তুলিছে এতিয়া ৰিয়েল লাইফ এক্সাম্পলত তেওঁ আৰ্টিকলটো বিগিন কৰিছে ষ্টৰি অফ নাৰ যি নেকি কাম কৰিছিল 45 ইয়াৰ্ছৰ লং ছাৰ্ভিং কেডিছ হিচাপে গল্ফ ক্লাবত এতিয়া প্ৰথমে তেওঁ কি কয় অনলি বেংক একাউণ্ট আছিল আৰু পিছত জইন কৰে নেশ্যনেল পেঞ্চন ছিষ্টেমত এতিয়া ৰিটায়াৰমেণ্টৰ কাৰণে যেতিয়া ছেভ কৰে এইটোৱে কনফিডেঞ্চ দিয়ে আৰু ডিগনিটি লৈ অল্ড এজত জীয়াই থাকিব পাৰে বুলি তেওঁ মেনশ্যন কৰিছে আৰু চিমিলাৰ ষ্টৰিজ যেনেকৈ তেওঁ কৈছে যে ৱৰ্কাৰ্ছৰ নাৰ্ছ ইনফৰ্মেল ছেক্টৰ এমপ্লয়িজবিলাকৰো কি দেখায় ফাইনেন্সিয়েল প্ৰডাক্টে ইম্প্ৰুভ কৰে ছিকিউৰিটি আৰু ষ্ট্ৰেছটো ৰিডিউচ কৰে এতিয়া টেকন'লজিয়ে ইম্প্ৰুভ কৰিব পাৰে বুলি কৈছে তেওঁ ফাইনেন্সিয়েল হেল্থটো ইণ্ডিয়া যিহেতু গ্ল'বেল লিডাৰ হয় এতিয়া ডিজিটেল ফাইনেন্সত ইন'ভেশ্যন যেনেকৈ ইণ্ডিয়াত আহিছে ৰিচেণ্টলি UPI ডিজিলকাৰ একাউণ্ট এগ্ৰিগেটৰ্ছ AI বেছড ফাইনেন্সিয়েল টুলে হেল্প কৰে বেটাৰ ফাইনেন্সিয়েল ডিচিশ্যনৰ কাৰণে বেছিকৈ ছেভ কৰিবৰ কাৰণে ফ্ৰড এভইড কৰিবৰ কাৰণে এক্সেছ ইউজফুল ফাইনেন্সিয়েল ছাৰ্ভিচ বুলি তেওঁ মেনশ্যন কৰিছে গভমেণ্ট স্কিমে এতিয়া একেলগে হৈ কাম কৰিব লাগিব আৰ্টিকলটোত ছাজেষ্ট কৰিছে যে কানেক্ট কৰিব লাগিব ৱেলফেয়াৰ আৰু ফাইনেন্সিয়েল স্কিমছ থ্ৰু ওৱান প্লেটফৰ্মৰ দ্বাৰা যেনেকৈ প্ৰধানমন্ত্ৰী কিষাণ মনৰেগা ই শ্ৰম অটল পেঞ্চন যোজনা এনেকুৱা ধৰণৰ যিমান আমাৰ যোজনা আছে প্ৰত্যেকটি যোজনাক ইণ্টিগ্ৰেট কৰিব লাগিব ষ্ট্ৰেংথেন কৰিব লাগিব হাউচ হোল্ড ফাইনেন্সিয়েল ছিকিউৰিটিৰ কাৰণে স্পেচিয়েলি উইমেন ইনফৰ্মেল ৱৰ্কাৰ্ছ মাইগ্ৰেণ্টছ আৰু গিগ ৱৰ্কাৰ্ছৰ কাৰণে জনধন যোজনাকো ইভেন ইনক্লুড কৰিব লাগিব নিড ফৰ কলাবৰেশ্যন এতিয়া গভমেণ্ট বেংক এমপ্লয়াৰ্ছ ফিনটেক কোম্পানীজ ৰেগুলেটৰ সকলোৱে একলগ হৈ কাম কৰিব লাগিব ভালকৈ ইউজ কৰিব লাগিব ফাইনেন্সিয়েল যি ডেটা আছে আৰু লগতে ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ পলিচি ডিজাইন কৰিবৰ কাৰণে য'ত নেকি তেওঁলোকে নিজৰ কনজিউমাৰক যাতে প্ৰটেক্ট কৰিব পাৰে আৰু ফাইনেন্সিয়েল ছাৰ্ভিচটো যাতে ইম্প্ৰুভ কৰিব পাৰে গতিকে তেওঁ কনক্লুড কৰিছে যে ফাইনেন্সিয়েল হেল্থ এচেঞ্চিয়েল হয় ইণ্ডিয়াৰ ফিউচাৰ ডেভেলপমেণ্টৰ কাৰণে ইণ্ডিয়াই ছাকচেছফুলি এক্সপাণ্ড কৰিছে এক্সেছ টু বেংকিং এতিয়া নেক্সট গ'লটো হ'ব লাগে এনচিয়'ৰ কৰিবৰ কাৰণে এভৰি চিটিজেনে যাতে ছেভ কৰিব পাৰে ইনভেষ্ট কৰিব পাৰে নিজকে ছিকিয়ৰ কৰিব পাৰে ৰিটায়াৰমেণ্টৰ কাৰণে আৰু ফাইনেন্সিয়েল ৰেজিলিয়েঞ্চ যাতে তেওঁলোকৰ থাকে বাই কম্বাইনিং ডিজিটেল ইন'ভেশ্যন গভমেণ্ট ছাপৰ্ট পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ ইণ্ডিয়াই ক্ৰিয়েট কৰিব পাৰিব ফিউচাৰ এটা যি নেকি ষ্ট্ৰং হ'ব ফাইনেন্সিয়েল ক্ষেত্ৰত বুলি তেওঁ মেনশ্যন কৰিছে এতিয়া ফাইনেন্সিয়েল হেল্থ ভাৰ্চেছ ফাইনেন্সিয়েল ইনক্লুজন ফাইনেন্সিয়েল ইনক্লুজনটো হৈছে অকল ষ্ট্ৰাকচাৰেল মেট্ৰিক এটাহে কোনোবাৰ যদি অকল বেংক একাউণ্ট এটা থাকে তেওঁ ফাইনেন্সিয়েল ইনক্লুজনত পৰিব ফাইনেন্সিয়েল হেল্থটো কিন্তু হেল্থটো হৈছে কোৱালিটেটিভ বিহেভিয়াৰ যেতিয়া তেওঁলোকে এক্সেছ কৰিব পাৰিব বেংকিং লগতে ইনভেষ্ট কৰিব পাৰিব ছেভ কৰিব পাৰিব তেতিয়া সেইবিলাক বস্তু ফাইনেন্সিয়েল হেল্থত পৰে এতিয়া জনধন 2.0 নেক্সট ইভলিউচনাৰী ফেজ হয় প্ৰধানমন্ত্ৰী জনধন যোজনাৰ যেতিয়া জনধন 1.0 ফ'কাছ কৰিছিল ইউনিভাৰ্চেল একাউণ্ট এক্সেছ কৰাবৰ কাৰণে এতিয়া জনধন 2.0 এইম কৰা গৈছে ট্ৰান্সফৰ্ম কৰিবৰ কাৰণে এই একাউণ্টবিলাকক কম্প্ৰিহেনচিভ ফাইনেন্সিয়েল ৰেজিলিয়েঞ্চ প্লেটফৰ্মৰ কাৰণে ইয়াত ইনভলভ হৈ থাকিব ইঞ্চুৰেঞ্চ ক্ৰেডিট পেঞ্চন ছিষ্টেম ডাইৰেক্টলি এক্সিষ্টিং বেচিক একাউণ্টৰ লগত বিকশিত ভাৰত গ্যাৰেণ্টি ফৰ ৰোজগাৰ এণ্ড আজীৱিকা মিছন যি এক্ট 2025 যি নেকি ৰিপ্লেচ কৰি আহিছে মনৰেগা 2005ত এলিভেট কৰিব ষ্টেচুটৰী গ্যাৰেণ্টি আৰু ৰুৰেল এমপ্লয়মেণ্ট আগতে আছিল 100 দিন এতিয়া 125 ডেজৰ কাৰণে পাৰ ফিস্কেল ইয়েৰ শ্বিফ্ট কৰিছে programmatic architecture towards centralized funding structure, creation of highly durable assets aligned with Viksit Bharat 2047 vision. এই টপিকটোৰ আমি core challenge আৰু counter argumentত zero balance and dormancy hurdles হয় ইয়াতে এতিয়া চেলেঞ্জটো কি হয় হাই একাউণ্ট ওনাৰশ্বিপ ৰেটছ আছে কিন্তু ছাবষ্টেঞ্চিয়েল পৰ্চন অফ ৰুৰেল আৰু ইনফৰ্মেল একাউণ্টটো কেনেকুৱা হৈ থাকে প্ৰলং ডৰমেঞ্চি ইউজ নকৰে ইমান ট্ৰু ফাইনেন্সিয়েল হেল্থ কেনট এক্সিষ্ট ইফ একাউণ্টছ আৰ ভিউড মেয়াৰলি এজ এ টেম্পৰৰী ট্ৰানজিট পইণ্ট হিচাপে উইথড্ৰয়িং গভমেণ্ট কেছ ট্ৰান্সফাৰ গভমেণ্টে কেছটো ট্ৰান্সফাৰ কৰিছে উইথড্ৰ কৰা মানে
কি নহয় এইটো ফাইনেন্সিয়েল হেল্থ নহয় এটা ফিজিক্যাল ডিসেন্ট্ৰেলাইজেশন স্ট্ৰাকচাৰেল ট্ৰান্সফৰমেশন ইন মেজৰ ছ'চিয়েল সিকিউৰিটি নেটছ যেনেকৈ ট্ৰানজিশন হৈছে ফ্ৰম মনৰেগা টু ভিভিজি ৰামজি এক্ট এতিয়া ইন্ট্ৰডিউচ কৰিছে কষ্ট শ্বেয়াৰিং মডেল য'ত প্লেচ কৰিছে হায়াৰ ইন ফাইনেন্সিয়েল বাৰ্ডেন কাৰ ওপৰত ষ্টেট গভৰ্ণমেণ্টৰ ওপৰত এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যন যদি এই টপিকটোৰ চাওঁ তেন্তে আমি দেখিম যে জাৰ্নি অফ ফাইনেন্সিয়েল democratization in India has transitioned through distinct policy era of social banking nationalization 1969 to 1980 লৈকে নেশ্যনেলাইজেশ্যন অফ মেজৰ কমাৰ্চিয়েল বেংক হৈছিল ইণ্ডিয়ান বেংকিং ফিলচফি আছিল ক্লাছ বেংকিং আগতে তাৰ পাছৰ পৰা কি হলে আহিলে মাছ বেংকিঙলৈ আহিলে এক্সপাণ্ড কৰিলে ৰুৰেল এৰিয়াত ব্ৰাঞ্চেছ বিলাক বেংকৰ এষ্টাব্লিছ কৰিলে প্ৰাইভেটি চেক্টৰ লেণ্ডিং যাতে মেণ্ডেট কৰে টাৰ্গেট এগ্ৰিকালচাৰ আৰু স্মল স্কেল ইণ্ডাষ্ট্ৰীৰ কাৰণে মাইক্ৰ' ফাইনেন্স গ্ৰাছৰুট ৰিভলিউশ্যন দেখিলো 1992 নাবাৰ্ডে লঞ্চ কৰিছে চেল্ফ হেল্প গ্ৰুপ বেংক লিংকেজেছ প্ৰগ্ৰেম ICT বেংক বিজনেছ কৰেছপণ্ডিং মডেল আফটাৰ 2005 আমি দেখিছো RBI ইন্ট্ৰডিউচ কৰিছে নো ফ্ৰিলছ বেচিক একাউণ্টছ পায়োনিয়াৰ বিজনেছ কৰেছপণ্ডিং ফ্ৰেমৱৰ্ক এটা জেম ট্ৰিনিটি পেৰাডাইগ্ৰাম শিফ্ট হৈছে 14ত লঞ্চ কৰিছে প্ৰধানমন্ত্ৰী জনধন যোজনা ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰলৈ লাহেকে শিফ্ট কৰা দেখা গৈছে 2015 পৰা 2026 আমি ৰেপিড ৰাইজ হৈছে UPI ডিজিলকাৰ একাউণ্ট এগ্ৰিগেটৰ ফাইনেন্সিয়েল হেল্থ আৰু বৰ্তমানৰ চিটুৱেশ্যনটো পাইছো এটা লজিকেল আৰু ফিলচফিকেল বেছটো যদি এই টপিকটোৰ চাওঁ তেন্তে দেখিম যে shift from paternalism to capacity এতিয়া ফাইনেন্সিয়েল ইনক্লুজন হিষ্টৰিকেলি কেনেকুৱা আছিল ফাইনেন্সিয়েল ইনক্লুজনৰ যিবোৰ পলিচি আছিল অপাৰেট কৰিছিল পেটাৰ্নেলিষ্টিক মডেল হিচাপে ট্ৰিট কৰিছিল চিটিজেনসকলক পেছিভ বেনিফিচিয়াৰী অফ ষ্টেট ৱেলফেয়াৰ কণ্টেম্পৰৰী যিটো ফাইনেন্সিয়েল হেল্প পলিচি এইটো বিল্ড হৈ আছে ডাইৰেক্টলি অমৰ্ত্য সেনৰ কেপেবিলিটি এপ্ৰ'চ ইয়াত দেখা যায় ফাইনেন্সিয়েল ইনষ্ট্ৰুমেণ্ট কমডিটি হিচাপে নহয় ভাইটেল কেপেবিলিটিজ হিচাপে য'ত গ্ৰান্টছ কৰে চিটিজেনসকলক ফ্ৰীডম দিয়ে তেওঁলোকে যি কৰিব বিচাৰে যাতে সেইটো হিচাপত তেওঁলোকৰ ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰৰ যিটো কনচেপ্ট হয় এইটো কেপেবিলিটি তেওঁলোকক ক্ৰিয়েট কৰা ৰিটায়াৰমেণ্ট ফাণ্ডৰ ইঞ্চুৰেঞ্চ পলিচিয়ে প্ৰভাইড কৰে বেছ লাইন অফ ডিগনিটি ৰাখে ৰিমুভিং ষ্ট্ৰাকচাৰেল এনজাইটিজ অফ আনএক্সপেক্টেড পভাৰ্টি মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম যে ফাইনেন্সিয়েল ডাইমেনশ্যনত ফাইনেন্সিয়েল হেল্থটোৱে সদায় ইকুৱেলিটি আনিব ছ'চাইটিখনত পলিটিকেল ডাইমেনশ্যনত পলিটিকেলি শ্বিফ্ট ফ্ৰম ৱেলফেয়াৰ ডেলিভাৰী টু ৱেলফেয়াৰ ক্ৰিয়েশ্যন চেঞ্জ দ্য ৰিলেশ্যনশ্বিপ বিটুইন চিটিজেন আৰু ষ্টেটৰ মাজত লিগেল আৰু ডাইমেনশ্যনত ট্ৰানজিশ্যন যে হৈছে মনৰেগা টু ষ্টেচুটৰী ফ্ৰেমৱৰ্ক অফ VVG Ramji Act 2025 ই ৰিফ্লেক্ট কৰে ইভলভিং লেজিসলেটিভ এপ্ৰ'চ অন ছ'চিয়েল চিকিউৰিটি ঠিক তেনেদৰে এথিকেল ইণ্টাৰনেশ্যনেল আৰু ইকনমিক ডাইমেনশ্যন আমাৰ মেনশ্যন কৰা আছে NCERT লিংকেজেছ UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত কম্প্ৰিহেনচিভ ছ'চিয়েল চিকিউৰিটি ইণ্টিগ্ৰেশ্যন এনহেন্স কৰিব লাগিব ক্ৰেডিট এক্সেচিবিলিটি থ্ৰু UPI ইউনিফাইড লেণ্ডিং ইণ্টাৰফেচৰ দ্বাৰা এইকেইটা এটচেট্ৰা ইয়াতে আমাৰ PYQ মেনশ্যন কৰা আছে এবাৰ আহিছো নেক্সট আৰ্টিকেলটোলৈ নেক্সট আৰ্টিকেলটো হৈছে ইণ্ডিয়াছ গ্ৰোথ ষ্টৰী নিড মোৰ উইমেন এট ৱৰ্ক এই আৰ্টিকেলটোত এক্সপ্লেইন কৰিছে দুইগৰাকী অথৰে যদিও ইণ্ডিয়াৰ ইকনমিক গ্ৰোথ ৰেপিডলি হৈছে কিন্তু এতিয়াও এচিভ কৰিব পৰা নাই ফুল পটেনচিয়েল আৰু তেতিয়ালৈকে নোৱাৰিব যেতিয়ালৈকে বেছিভাগ উইমেনে পাৰ্টিচিপেট ৱৰ্ক ফ'ৰ্চত নকৰে অথৰকেইগৰাকীয়ে আৰ্গিউ কৰিছে যে ইকনমিক গ্ৰোথত কি হ'ব লাগে ইকুৱেলিটি ক্ৰিয়েট হ'ব লাগে বা কোৱালিটি ক্ৰিয়েট হ'ব লাগে এমপ্লয়মেণ্ট অপৰচুনিটি উইমেনৰ কাৰণে স্পেচিয়েলি এডুকেটেড উইমেনৰ কাৰণে এতিয়া ইণ্ডিয়াৰ ইকনমিক গ্ৰ' হৈছে কিন্তু উইমেন্সৰ এমপ্লয়মেণ্ট এতিয়াও চেলেঞ্জত আছে ইণ্ডিয়াৰ GDP এক্সপেক্ট কৰা গৈ যে এতিয়াও কণ্টিনিউকে গ্ৰ' কৰি থাকিব ষ্ট্ৰংলি কিন্তু উইমেন আৰ নাও লুকিং ফৰ ৱৰ্ক যেনেকৈ ফিমেল লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যন ৰেট ইনক্ৰিজ হৈছে 25% এপ্ৰক্সিমেটলি 2022ৰ পৰা 30% এপ্ৰক্সিমেটলি 2025ত কিন্তু বেছিভাগ উইমেনে ষ্টিল ষ্ট্ৰাগল কৰি আছে ষ্টেবল আৰু ৱেল পেড জব পাবৰ কাৰণে যিহেতু মোৰ উইমেন আৰ বিকামিং এডুকেটেড গাৰ্লছ আৰু উইমেন বিলাক এতিয়া কি হৈছে লাহেকৈ এনৰোল কৰিছে হায়াৰ এডুকেশ্যনত ৰেকৰ্ড নাম্বাৰছত ইভেন ফিমেল লেবাৰ গ্ৰছ এনৰোলমেণ্ট ৰেচিঅ' হায়াৰ এডুকেশ্যনত বেছি হয় মেলতকে ইভেন উইথ বেটাৰ এডুকেশ্যন বহুতো উইমেনে এতিয়াও জবছ যে তেওঁলোকৰ কোৱালিফিকেশ্যনৰ হিচাপত যেনেকুৱাকৈ মেথছ কৰিব লাগে সেই কোৱালিফিকেশ্যন মেথছত জব প্ৰভাইড কৰিব পৰা নাই most working women এতিয়াও low quality jobs আছে large number of women in rural areas বা self employed হয় তেওঁলোকে
কাম কৰে এগ্ৰিকালচাৰত বা ফেমিলি বিজনেছত ফিউ উইমেনছে কি কৰে ৰেগুলাৰ চেলেৰিত জবত তেওঁলোক এতিয়া পাৰ্টিচিপেট কৰি আছে সেলফ এমপ্লয়মেণ্ট মানে কি হৈছে লোৱাৰ ইনকাম লেছ জব চিকিউৰিটি বা ফিউৱাৰ কেৰিয়াৰ অপৰচুনিটি এতিয়া আনপেড কেয়াৰ ৱৰ্ক বিগাৰ অবষ্টেকল বুলি দুইগৰাকী অথৰে ইয়াতে মেনশ্যন কৰিছে কৈছে যে উইমেনে স্পেণ্ড কৰে লাৰ্জ পাৰ্ট অফ দেয়াৰ ডে কেয়াৰিং তেওঁলোকৰ ডেটো কেয়াৰ কৰিবৰ কাৰণে চিলড্ৰেনক এল্ডাৰলি ফেমিলি মেম্বাৰ্ছ কুকিং ক্লিনিং আদাৰ হাউচিং ৰেছপনচিবিলিটিজ এইটো ছাৰ্ভেটো কৰ আহিছে টাইম ইউজ ছাৰ্ভে একৰ্ডিং টু টাইম ইউজ ছাৰ্ভে মতে উইমেনে স্পেণ্ড কৰে ছেভৰেল আৱাৰ্ছ এভৰি ডে পেড ডমেষ্টিক আৰু কেয়াৰ গিভিং ৱৰ্কত এই ৰেছপনচিবিলিটিজ বিলাকে তেওঁলোকক কি কৰে লেছ টাইম দিয়ে আৰু ফ্লেক্সিবিলিটি নাপায় পেড এমপ্লয়মেণ্টত পাৰ্টিচিপেট কৰিবৰ কাৰণে গতিকে ইণ্ডিয়া এতিয়া ইনভেষ্ট কৰিব লাগে কেয়াৰ ইকনমিত এতিয়া কেয়াৰ ইকনমি মানে কি কেয়াৰ ইকনমি মানে হৈছে এনকম্পাছে both paid আৰু unpaid activities related to provisioning care for children, elderly, sick, working adult ইয়াতে এতিয়া পেডো আছে যেনেকৈ নাৰ্ছিং পেড হয় কিন্তু যিসকল উইমেনে ঘৰত কৰে সেইটো আনপেড হয় সেইটো হৈছে কেয়াৰ ইকনমি এতিয়া দুইগৰাকী অথৰে কৈছে যে ইণ্ডিয়া ইনভেষ্ট কৰিব লাগে কেয়াৰ ইকনমিত ছাজেষ্ট কৰিছে গভৰ্ণমেণ্টে ইনভেষ্ট কৰিব লাগিব এফৰ্ডেবল চিলড্ৰেন চাইল্ড কেয়াৰ চেণ্টাৰ্ছত এল্ডাৰলি কেয়াৰ ছাৰ্ভিচ ছাপৰ্ট ছিষ্টেমত কাণ্ট্ৰিজ যেনেকৈ ছুইডেন ডেনমাৰ্ক জাপানে ইনক্ৰিজ কৰিছে উইমেনৰ এমপ্লয়মেণ্টটো পাৰ্টিচিপেশ্যনটো বাই এক্সপাণ্ডিং কেয়াৰ ছাৰ্ভিচ বেটাৰ কেয়াৰ ফেচিলিটিজে এলাউ কৰিব মোৰ উইমেনক জইন কৰিবৰ কাৰণে ৱৰ্ক ফৰ্চত তেওঁলোকক ষ্টেবল হৈ থাকিবৰ কাৰণে এতিয়া আদাৰ ছাপৰ্টছৰো প্ৰয়োজন আছে যেনেকৈ উইমেনসকলক এতিয়া দৰকাৰ হয় ছেফ ৱৰ্ক প্লেচ ৰিলায়েবল ট্ৰান্সপৰ্ট ফ্লেক্সিবল ৱৰ্কিং আৱাৰ স্কিল ডেভেলপমেণ্ট ট্ৰেইনিং বেটাৰ লিংকছ বিটুইন এডুকেশ্যন এণ্ড এমপ্লয়মেণ্ট গতিকে তেওঁলোকে কনক্লুড কৰিছে যে উইদাউট উইমেনৰ পাৰ্টিচিপেশ্যন ইণ্ডিয়াৰ ইকনমিৰ যিটো লক্ষ্য আছে সেই লক্ষ্যত উপনীত হ'বলৈ কি হ'ব টাফ হ'ব এতিয়া এই টপিকটোৰ আমি হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি চাওঁ তেন্তে প্ৰি ইণ্ডিপেণ্ডেঞ্চ এৰা সময়ত ইণ্ডিয়াৰ ট্ৰেডিশ্যনেল এগ্ৰেৰিয়ান ইকনমিক আছিল আৰু ফেমিলি ফাৰ্ম ষ্ট্ৰাকচাৰ আছিল ইণ্টিগ্ৰেটেড তাত বিশেষকৈ কাম কৰিছিল সকলোৱে আৰ্লি পষ্ট ইণ্ডিপেণ্ডেঞ্চ 50 পৰা 60 ভিতৰত আৰ্লি ডিকেডছ অফ প্লান ইকনমিক ডেভেলপমেণ্টত পাব্লিক পলিচি বিলাকে কেনেকুৱা হিচাপে প্ৰাইমেৰিলি উইমেনসকলক দেখা গৈছিল উইমেন ৱেলফেয়াৰ লেণ্ডছ ৰেডাৰ দেন দেয়াৰ ইণ্ডিপেণ্ডেণ্ট ইকনমিক এজেঞ্চি হিচাপে 70 টাৰ্ণিং পইণ্ট হ'ল টুৱাৰ্ডছ ইকুৱেলিটি ৰিপৰ্ট আহিলে লেণ্ডমাৰ্ক বুলি কৈছে ইয়াত পাব্লিছ হ'ল কমিটি অন দ্য ষ্টেটাছ অফ উইমেন ইন ইণ্ডিয়া ৰেডিকেলি শ্বিফ্ট কৰা গ'ল ডিছক'ৰ্চলৈ এই ৰিপৰ্টটোত প্ৰভাইড কৰিলে এম্পিৰিকেল এভিডেন্স ডিক্লাইনিং ফিমেল লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যন ৱাইডেনিং ৱেজ গেপ আৰু চিষ্টেমেটিক মাৰ্জিনেলাইজেশ্যন এইটো এনফ'ৰ্চ কৰিলে ষ্টেটক শ্বিফ্ট কৰিবৰ কাৰণে এপ্ৰ'চটো পিয়'ৰ ৱেলফেয়াৰ টু ডেভেলপমেণ্টলৈ আৰু ট্ৰেইনিং প্ৰগ্ৰেম দিব ধৰিলে টাৰ্গেটেড এমপ্লয়মেণ্ট 5th and 6th 5-year প্লানৰ দ্বাৰা 1991 লিবাৰেলাইজেশ্যন হ'ল ছাৰ্ভিচ ছেক্টৰ বুম হ'ল অপেন হ'ল ইণ্ডিয়াৰ ইকনমি যেনেকৈ ৰেপিড গ্ৰ'থ হ'ল আই টি ছাৰ্ভিচ বেংকিং ৰিটেইল ছেক্টৰছত আৰু ফৰ্মেল এমপ্লয়মেণ্ট অপৰচুনিটি খোল খালে বিশেষকৈ এডুকেটেড আৰ্বান উইমেনসকলৰ কাৰণে 2000 to 2010ত ৰাইট বেছড লেজিছলেটিভ এপ্ৰ'চ অনা গ'ল যেনেকৈ মনৰেগা আনিলে দেন মেটাৰ্নিটি বেনিফিটছ এমেণ্ডমেণ্ট এক্ট 2017ত আনিলে ইনক্ৰিজ কৰিলে পেড মেটাৰ্নিটি লিভ 12 weeks to 26 weeks ইন্ট্ৰডিউচ কৰিলে ক্ৰিচ মেণ্ডেট ফৰ ফাৰ্মছ য'ত নেকি 50 বা তাতকৈ বেছি এমপ্লয়িজ থাকে 2020ত পিছৰ পৰা ফ'কাছ অন কেয়াৰ ইকনমি এণ্ড ট্ৰেক ট্ৰানজিশ্যন এতিয়া এই টপিকটোৰ আমি লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ ক'ৰ আৰ্গুমেণ্টটো হৈছে ইনক্ৰিজ কৰা ফিমেল লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যনটো এইটো এলাইন হৈ আছে বিশেষকৈ অমৰ্ত্য সেনৰ যি ফিলচফি হয় কেপেবিলিটি এপ্ৰ'চ ফিলচফিটোৰ লগত এতিয়া এই ফ্ৰেমৱৰ্কটোত আৰ্গিউ কৰে যে ডেভেলপমেণ্টক মিজাৰ্জ কৰা যাব এক্সপাণ্ড কৰি হিউমেন ফ্ৰীডমটো যেতিয়া এক্সপাণ্ড হ'ব তেওঁলোকে যেনেকৈ বিচাৰিব তেনেকুৱা ধৰণে খৰচ যদি কৰিব পাৰে ছাপ'জ কেৰিয়াৰ চুজ কৰিব পাৰে তেতিয়া সেইটো কি বুলি কয় তেওঁলোকক কেপেবল কৰা বুলি কয় ৰেডাৰ দেন চিম্পলি জিডিপি গ্ৰ'থ এডুকেশ্যন এজ এন ইনষ্ট্ৰুমেণ্টেল কেপেবিলিটি হয় যিয়ে দিয়ে উইমেনক নলেজ হাউএভাৰ যদি ষ্ট্ৰাকচাৰেল বেৰিয়াৰ্ছ থাকে যেনেকৈ আনছেফ পাব্লিক স্পেচ থাকে হেভি কেয়াৰ গিভিং বাৰ্ডেনে যদি উইমেনক ইয়াৰ পৰা প্ৰিভেণ্ট কৰে তেওঁলোকক এমপ্লয়মেণ্ট চিক কৰিবৰ কাৰণে কেপেবিলিটি ফেইলছ হৈ যায় আৰু ট্ৰান্সলেট হয় ইনটু ফাংচনিং একচুৱেল ফ্ৰীডম টু পাৰ্চু এ কেৰিয়াৰ থ্ৰু ইকনমিক এম্পাৱাৰমেণ্টৰ কাৰণে দৰকাৰ হয় এতিয়া এই ছ'চিয়েল আৰু ষ্ট্ৰাকচাৰেল কনষ্ট্ৰেণ্টবিলাক ৰিমুভ কৰিবৰ কাৰণে মাল্টিডাইমেনশ্যনেল এনালাইচিছত যদি টপিকটো চাওঁ ছ'চিয়েল ডাইমেনশ্যনত বিশেষকৈ পেট্ৰিয়াৰ্কি নৰ্মছ আৰু ষ্টিগমা এটা আছে
আৰু যদি উইমেনৰ লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যনটো বাঢ়ে এই পেট্ৰিয়াৰ্কি নৰ্মছটো ৰিডিউচ হ'ব ছেফটি চেনিটেশ্যন আৰু মোবাইলিটিত ডিচিশ্যন যেতিয়া কৰে ৱৰ্ক ফ'ৰ্চত পাৰ্টিচিপেট কৰিবৰ কাৰণে হেভিলি ইনফ্লুৱেঞ্চ থাকে ছেফটি অফ দ্য পাব্লিক স্পেচ কেনেকুৱা হয় প্ৰপাৰ চেনিটেশ্যন ফেচিলিটি আছে নে নাই এতিয়া পলিটিকেল ডাইমেনশ্যনত যদি আমি চাওঁ এতিয়া পলিটিকেল ডাইমেনশ্যনত যদি চাওঁ ফ্ৰম ৱেলফেয়াৰ ৰেচিপিয়েণ্ট টু ইকনমিক লিডাৰ্ছ ডিকেটছৰ পৰা পলিটিকেল কেম্পেইনছে ট্ৰিট কৰে উইমেনসকলক প্ৰাইমেৰীলি এজ এ ৱেলফেয়াৰ ভোটিং ব্লক হিচাপে ফ'কাছ কৰে টাৰ্গেটেড কেছ ট্ৰান্সফাৰ ছাবচিডাইজ কুকিং গেছ ৰেচন দেয়াৰ গ্ৰয়িং পলিটিকেল শ্বিফ্ট হৈছে টুৱাৰ্ডছ ট্ৰিটিং উইমেন এজ এক্টিভ ইকনমিক লিডাৰ হিচাপে তেনেকুৱা ধৰণে আমি যদি চাওঁ লিগেল ডাইমেনশ্যনত মেটাৰ্নিটি বেনিফিটছ কমপ্লায়েন্স ডিলেমা এটা আছে যেতিয়া এক্সটেণ্ড কৰে পেড মেটাৰ্নিটি লিভ টু 26 উইকলৈ ছিগনিফিকেণ্ট ষ্টেপ হয় লেবাৰ ৰাইটছৰ ঠিক তেনেকুৱা ধৰণে ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত এলাইন হয় উইথ ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লৰ লগত আনলক যদি কৰা যায় ফিমেল ৱৰ্কফ'ৰ্চ পটেঞ্চিয়েল টো এচেঞ্চিয়েল হয় ইণ্ডিয়াক মিট কৰিবৰ কাৰণে আমাৰ যি কমিটমেণ্ট আছে ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল 5 নাম্বাৰ 5 আৰু 8 ডিচেণ্ট ৱৰ্ক এণ্ড ইকনমিক গ্ৰ'থৰ ইকনমিক ডাইমেনশ্যনত আনলকিং এ মেচিভ GDP অপৰচুনিটি মাল্টিপল গ্ল'বেল মেক্ৰ' ইকনমিক ষ্টাডিয়ে ছাজেষ্ট কৰে যে ক্লজিং দ্য জেণ্ডাৰ এমপ্লয়মেণ্ট গেপ কুড এড অভাৰ $1.4 ট্ৰিলিয়ন টু ইণ্ডিয়াছ GDP এতিয়া ইয়াতে NCERT লিংকেজেছ দিয়া আছে টপিকটোৰ লগত ৰিলেটেড UPSC চিলেবাছ আৰু ৱে ফৰৱাৰ্ডত যদি চাওঁ পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ ক্ৰিটছ নেটৱৰ্ক খুলিব লাগিব ষ্টেট এক্সপাণ্ড কৰিব লাগিব অংগনবাড়ী নেটৱৰ্ক আণ্ডাৰ মিছন শক্তি ষ্টেণ্ডাৰ্ডাইজ কৰিব লাগিব এল্ডাৰ কেয়াৰ ছাৰ্ভিচ ৰিফাইন কৰিব লাগিব ৰেগুলেটৰী ফিজিকেল পলিচিছ যেনেকৈ শ্বেয়াৰ্ড কষ্ট ফৰ মেটাৰ্নিটি বেনিফিটছ প্ৰিভেণ্ট কৰিব লাগিব হায়াৰিং bias against women in private sector, tax incentive for gender parity, enhance কৰিব লাগিব urban safety and mobility, urban housing, hostel infrastructure, etc. build কৰিব লাগিব ইয়াৰ way forward হয় ইয়াৰ PYQ আমাৰ ইয়াতে মেনশ্যন কৰা আছে এইবাৰ আহিছো আমাৰ শেষৰ আৰ্টিকেলটোলৈ শেষৰ আৰ্টিকেলটো হৈছে নেক্সট লিপ উইল কাম ফ্ৰম ব্ৰিঙিং AI এণ্ড ডিজিটেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ টুগেডাৰ এতিয়া এই আৰ্টিকেলটোত অথৰ দুগৰাকীয়ে আৰ্গিউ কৰিছে যে ইণ্ডিয়াৰ নেক্সট যিটো মেজৰ ইকনমিক আৰু টেকনলজিক জাম্প হ'ব অকল কোৰ যি আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ মডেলটো বিল্ড কৰিলে নহ'ব স্ক্ৰেটছৰ পৰা ইয়াক ইণ্টিগ্ৰেট কৰিব লাগিব কিহৰ লগত ডিজিটেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰৰ লগত DPI লাইক আধাৰ UPI ফাষ্টেগৰ লগত যেতিয়াই DPI এক কৰে এজ এ ফিজিকেল ৰোডছ হিচাপে AI ভেহিকল হ'ব যিয়ে ড্ৰাইভ কৰিব মেচিভ ছ'চিয়েল ইকনমিক ভেলু ছিগনিফিকেণ্টলি বুষ্ট কৰিব ষ্টেটৰ কেপাচিটি যেনেকৈ প্ৰডাক্টিভিটি বঢ়াব ফৰ্মেল জব ক্ৰিয়েশ্যন কৰিব পাৰিব এতিয়া ইণ্ডিয়া অলৰেডি কি এচিভ কৰিলে ইয়াতে অথৰকেইগৰাকীয়ে মেনশ্যন কৰিছে চিন্স 2014 ইণ্ডিয়াই বিল্ড কৰিলে ওৱান অফ দ্য ৱৰ্ল্ডছ লাৰ্জেষ্ট ডিজিটেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ আধাৰে প্ৰভাইড কৰে ডিজিটেল আইডেণ্টিটি ফৰ অভাৰ এ বিলিয়ন পিপল UPI ৰিভলিউচনাইজ আনিলে ডিজিটেল পেমেণ্টত বিলিয়নছ অফ ট্ৰানজাকশ্যন এভৰি মান্থত হোৱা দেখা যায় GST ডিজিটাইজ কৰিলে টেক্স কালেকশ্যন ক্ৰিয়েট কৰিলে ভেলুৱেবল ইকনমিক ডেটা ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ ৰিডিউচ কৰিলে ফ্ৰড আৰু এনচিঅ'ৰ কৰিলে গভমেণ্টৰ যি বেনিফিটছৰ ৰিচ কৰে যাতে ৰাইট হেণ্ডত এই চিষ্টেমবিলাকে জেনেৰেট কৰিছে হিউজ এমাউণ্টছ অফ ৰিলায়েবল ডিজিটেল ডেটা ইয়াৰ দ্বাৰা ইণ্ডিয়া কি হৈছে যে ইউনিক ডেটা ৰিচ কাণ্ট্ৰি বুলি আমি এতিয়া ইণ্ডিয়াক ধৰিব পাৰোঁ এতিয়া আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চক কিয় DPI বা DPI প্ৰয়োজন হয় সেই কথাষাৰ যে ডিজিটেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ কিয় দৰকাৰ অথৰকেইগৰাকী কৈছে যে AI অকল AIক যদি আমি ৰাখোঁ তেতিয়া সেইটো ইনাফ নহয় ইউজফুল তেতিয়াহে হ'ব যদি এক্সেছ কৰিব পাৰিব ভেৰিফাইড আইডেণ্টিটি চিকিউৰ ডিজিটেল ৰেকৰ্ডছ ফাইনেন্সিয়েল আৰু বিজনেছ ডেটা গভমেণ্ট ছাৰ্ভিচ গতিকে DPI প্ৰভাইডছ কৰে এই ফাউণ্ডেশ্যনবোৰ এলাউ কৰে AIক ছল্ভ কৰিবৰ কাৰণে ৰিয়েল লাইফ প্ৰব্লেমছৰ ইনষ্টিড অফ অনলি আনচাৰিং কুৱেশ্যনছ অৰ জেনেৰেটিং টেক্স এতিয়া বেনিফিটছ কি হ'ব আমি যদি কম্বাইন কৰি দিওঁ AI আৰু DPI একৰ্ডিং টু দ্য আৰ্টিকল এতিয়া AI ইণ্টিগ্ৰেশ্যনে ইণ্ডিয়াৰ ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ কি কৰিব ইম্প্ৰুভ কৰিব হেল্থ কেয়াৰ বাই মেকিং ডায়েগনচিছ আৰু ট্ৰিটমেণ্ট মোৰ এক্সেচিবল কৰিব এডুকেশ্যনটো পাৰ্চনেলাইজ কৰিব পাৰিব মাল্টিপল ইণ্ডিয়ান লেংগুৱেজ ইউজ কৰি হেল্প কৰিব ফাৰ্মাৰ্ছসকলক বেটাৰ এডভাইচ
crop planning, market access or কাৰণে improve কৰিব government services by reducing paperwork আৰু speed up কৰিব decisions বোৰ increase কৰিব employment by creating new digital service businesses improve কৰিব welfare delivery reduce কৰিব corruption যিহেতু ইয়াতে কি থাকে accountability থাকে গতিকে strengthen কৰিব supply chain আৰু logistic ইণ্ডিয়াৰ এতিয়া opportunity কি আছে তেওঁলোকে কৈছে যে ইণ্ডিয়াৰ advantage positionত ইণ্ডিয়া আছে কাৰণ already one of the world's largest digital public infrastructure ইণ্ডিয়া ওচৰত already আছে massive population generate কৰে digital data strong software আৰু technology talent আছে গতিকে instead of trying to compete only building artificial intelligence model like US আৰু China যিটো কৰিছে ইণ্ডিয়াই ফকাস কৰিব লাগে AI efficiency through its public digital infrastructure এতিয়া তেওঁলোকে কিছুমান challengesও মেনশন কৰিছে কিন্তু শেষত তেওঁলোকে এই কথাষাৰে বাৰে বাৰে মেনশন কৰিছে যে AI আৰু DPI ইন্টিগ্ৰেট কৰিলে ইণ্ডিয়া কি কৰিব পাৰিব এতিয়া ডেভেলপ কৰিব পাৰিব প্ৰত্যেকটো সেক্টৰতে Tried of digital optimism এটাও মেনশন কৰিছে দুইগৰাকী অথৰে ট্ৰানজিশন ফ্ৰম ডেটা পোৰ টু ডেটা ৰিচ কান্ট্ৰি আমাৰ ইণ্ডিয়াক দেখিছো ৰিইমাজিন কৰিছে ষ্টেট মেচিনাৰী হিষ্টৰিকেলি এক্সপান্ড কৰিছে ষ্টেট কেপাচিটি ৰিকুৱাৰিং হায়াৰিং মোৰ পাৰ্চনেল and creating more departments often led to bureaucratic blocks গতিকে integration of AI allow কৰিব state to process vast amounts of unstructured data effectively bypass কৰিব departmental silos আৰু transitioning from rigid text based document storage employment via application over generation এতিয়া এই টপিকটো আমি historical evaluation টো যদি চাওঁ তেন্তে দেখিম যে post independence reality state face কৰিছিল with weak administrative capacity আছিল acute scarcity of reliable data আছিল তাৰ পিছতে state লাহেকে প্লান কৰিলে heavily rely কৰিছিল মহালানবিস মডেলৰ ওপৰত sample based survey conduct কৰিলে national sample survey organization then early computerization after 1980 আহিলে technical genesis আহিলে national informatics center interoperability failure while individual departments gradually replace korile typewriter with desktop computer part of population scale DPI ami after 2009 to 2016 catalyst year বুলি কৈছে 2016 rollouts কৰিছে UPI আৰু GST আৰু বৰ্তমান আমি modern paradigm পাইছো prevail কৰে philosophy evolving towards John Vicious framework লৈ তে টপিকটোৰ লগত ৰিলেটেড আমাৰ ইয়াতে NCERT linkages দিয়া আছে UPSC syllabus আৰু way forward transition কৰিব লাগিব static files to active API cultivate কৰিব লাগিব secure public data commons implement কৰিব লাগিব robust human in the loop service etc ইয়াতে PYQ দিয়া আছে আজিলৈ আমাৰ এডিটৰিয়েল এনালাইসিস ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিও চাই থাকিবলৈ আপোনালোকে আমাৰ চেনেলটো ফলো কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব ধন্যবাদ